এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে বড়ো শান্তি চুক্তিয়ে অনাগত দিনত অসমলৈ উন্নয়ন আৰু শান্তিৰ বাৰ্তা কঢ়িয়াই আনিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লোকসভাত মন্তব্য। কোকৰাঝাৰৰ খাৰগাঁও টেঙাপাৰাত কাইলৈ আয়োজিত ঐতিহাসিক বড়ো শান্তি চুক্তি উদযাপন সমাৰোহৰ বাবে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিৰাজিক অধিক আগবঢ়াই নিয়াৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘলৈ 10 কোটি টকা আগবঢ়োৱা হ'ব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। শংকৰদেৱ বিশ্ববিদ্যালয়লৈ ৰাজ্য চৰকাৰ 300 বিঘা ভূমি আৰু কাৰ্বি আংলং জিলাৰ উগ্ৰপন্থী সংগঠন KLNLF, KPLT আৰু EPLAৰ অস্ত্ৰ সম্বৰণ চুক্তিৰ প্ৰতি আগ্ৰহ প্ৰকাশ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে বড়ো শান্তি চুক্তিয়ে অনাগত দিনত ৰাজ্যখনৰ জনসাধাৰণলৈ উন্নয়ন আৰু শান্তিৰ বাৰ্তা কঢ়িয়াই আনিব। লোকসভাত আজি ৰাষ্ট্ৰপতিৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱৰ ওপৰত হোৱা আলোচনাত প্ৰধানমন্ত্ৰীয়ে নিজৰ মত প্ৰকাশ কৰি এই কথা জানিবলৈ দিয়ে। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ বাবে এই চুক্তি বিশেষভাৱে গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে যে পূৰ্বৰ চৰকাৰসমূহে বড়ো সমস্যাৰ বিষয়টো কাগজ কলমৰ মাজতে সীমাবদ্ধ কৰি ৰাখিছিল যদিও বৰ্তমান চৰকাৰে এই ক্ষেত্ৰত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিলে। উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ মাজত নিজৰ প্ৰাপ্য বিচাৰি সুদীৰ্ঘ দিন ধৰি উত্থাপন হৈ অহা দাবীৰ পৰিপ্ৰেক্ষিতত জন্ম হোৱা উগ্ৰপন্থী সংগঠনসমূহে গণতন্ত্ৰৰ প্ৰতি আস্থা হেৰুৱাইছিল। বিজেপিৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ বিকাশৰ উদ্দেশ্যে অভূতপূৰ্ব পৰিকল্পনাৰে আঁচনি গ্ৰহণ কৰি অহাৰ লগতে উগ্ৰপন্থী সমস্যা সমাধানৰ বাবে সকলো পক্ষৰ লগত বুজাপৰাৰ মাধ্যমেৰে আলোচনা কৰি আহিছে বুলিও তেওঁ মন্তব্য কৰিছে। বড়ো শান্তি চুক্তি এনে আলোচনাৰে ইতিবাচক পৰিণাম বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে মত প্ৰকাশ কৰিছে। শ্ৰীমোদীয়ে লগতে কৈছে যে চৰকাৰে সঠিক সিদ্ধান্ত গ্ৰহণৰ জৰিয়তে দেশৰ দ্ৰুত সৰ্বাংগীন উন্নয়নক লক্ষ্য হিচাপে নিৰ্ধাৰণ কৰিছে। এই প্ৰসংগতে প্ৰধানমন্ত্ৰীয়ে 3 তালাক ব্যৱস্থা প্ৰত্যাহাৰৰ বাবে আইন প্ৰণয়ন, সংবিধানৰ 370 নম্বৰ অনুচ্ছেদটো প্ৰত্যাহাৰ আৰু অযোধ্যা বিবাদ মীমাংসা বিষয়েও উত্থাপন কৰে। তেওঁ কৈছে যে দেশৰ কৃষকসকলৰ কল্যাণৰ ক্ষেত্ৰত ৰাজনীতিৰ কোনো স্থান নাই আৰু এই ক্ষেত্ৰত সকলোৱে একেলগে বিকাশৰ বাবে কাম কৰিব লাগিব। ঐতিহাসিক বড়ো শান্তি চুক্তি স্বাক্ষৰিত হোৱা উপলক্ষে কোকৰাঝাৰ খাৰগাঁও টেঙাপাৰাৰ জাখৰি ঠাই পথাৰত কাইলৈ হ'বলগীয়া উদযাপন সমাৰোহৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশগ্ৰহণ কৰিবলগীয়া এই কাৰ্যসূচী সুকলমে অনুষ্ঠিত কৰাৰ বাবে নিৰাপত্তাকে ধৰি প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কাইলৈ দিনৰ প্ৰায় 12:30 বজাত প্ৰধানমন্ত্ৰী সভাস্থলীত উপস্থিত হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ পূৰ্বে পুৱা 10 বজাৰ পৰা সাংস্কৃতিক কাৰ্যসূচী অনুষ্ঠিত হ'ব। বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহণ দৈমাৰীয়ে আজি সভাস্থলী পৰিদৰ্শন কৰি অনুষ্ঠানৰ প্ৰস্তুতিৰ বুজ লয়। কাইলৈ অনুষ্ঠানটোত 5 লাখৰো অধিক লোকে অংশগ্ৰহণ কৰিব বুলি আশা কৰা হৈছে। কাইলৈ উদযাপন সমাৰোহত অংশ লোৱাৰ বাবে BTED বাহিৰৰ পৰা আহিবলগীয়া লোকসকলক সহায় হোৱাকৈ 1000খন গাড়ীৰ ব্যৱস্থা কৰা হৈছে। BTED 4খন জিলাতে কাইলৈ স্থানীয় বন্ধও ঘোষণা কৰা হৈছে। সেই অনুযায়ী কোকৰাঝাৰ, চিৰাং, বাক্সা আৰু ওদালগুৰি জিলাত কাইলৈ সকলো চৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠান বন্ধ থাকিব। ৰাজ্যক সহায় হোৱাকৈ ওদালগুৰি আৰু কোকৰাঝাৰৰ মাজত 4খন বিশেষ ৰেলগাড়ীৰ ব্যৱস্থা কৰা হৈছে। প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানত অংশ ল'বলৈ বিচৰা লোকসকলে ওদালগুৰি, ৰঙাপাৰা আৰু বাটাচিপাৰাৰ পৰা এই বিশেষ ৰেলযোগে কোকৰাঝাৰলৈ যাব পাৰিব। ইয়াৰ উপৰিও প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ সময়ত যাতে কোনো ধৰণৰ অনাকাংক্ষিত পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। SPGৰ উপৰিও অসম আৰক্ষী, অৰ্ধসামৰিক বাহিনী, সেনাবাহিনী আৰু চোৰাংচোৱা বিষয়াসকলৰ লগতে নিৰাপত্তা বাহিনীৰ বহুকেইগৰাকী শীৰ্ষ বিষয়াই ইতিমধ্যে কোকৰাঝাৰত বাহৰ পাতি নিৰাপত্তাজনিত বিভিন্ন দিশ পৰ্যবেক্ষণ কৰি আছে। ইফালে কাইলৈ অনুষ্ঠানলৈ প্ৰধানমন্ত্ৰীৰ আগমনক লৈ BTEDৰ আটাইকেইখন জিলাতে ৰাইজৰ মাজত বিপুল উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। জনসাধাৰণে স্বতঃস্ফূৰ্তভাৱে ওলাই আহি এই উদযাপন সমাৰোহৰ প্ৰতি সঁহাৰি জনোৱা পৰিলক্ষিত হৈছে। অনুষ্ঠানৰ লগত সংগতি ৰাখি বাৰে ৰোহণীয়া সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। সাংস্কৃতিক কাৰ্যসূচীত বড়ো জনগোষ্ঠীৰ কৃষ্টি, সংস্কৃতি, লোক নৃত্য আদি প্ৰদৰ্শন কৰা হ'ব। কাইলৈৰ কাৰ্যসূচীত অংশ ল'বলগীয়া শিল্পীসকলে আজি চূড়ান্ত অনুশীলন চলায়। কাইলৈ অনুষ্ঠানৰ প্ৰস্তুতি সন্দৰ্ভত আমি কথা পাতিম বৰ্তমান কোকৰাঝাৰত থকা আকাশবাণীৰ সংবাদদাতা মানৱ প্ৰতিম শৰ্মাৰ সৈতে। মানৱ, কাইলৈ অনুষ্ঠানটোৰ বাবে প্ৰস্তুতি কেনেকুৱা? প্ৰিয়ব্ৰত, প্ৰধানমন্ত্ৰী
কাইলৈ কোকৰাঝাৰ ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত আজি প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। কিছু সাধাৰণ প্ৰস্তুতি বাকী আছে, কিন্তু যিসকল প্ৰয়োজনীয় দিশ আছিলে সেইবোৰ সম্পূৰ্ণ হৈ উঠিছে। ইতিমধ্যে কাইলৈ 12:30 ভিতৰত প্ৰধানমন্ত্ৰী ইয়াত আহি উপস্থিত হ'ব। পুৱা 10 পৰা ইয়াত সাংস্কৃতিক কাৰ্যসূচী আৰম্ভ হ'ব। সাংস্কৃতিক কাৰ্যসূচীৰ ভিতৰত বাগৰুম্বা নৃত্য থাকিব, বিহু থাকিব, নেপালী নৃত্য থাকিব, সম্ভৱ ভোজপুৰী সংগীত পৰিৱেশিত হ'ব। গতিকে বিভিন্ন কাৰ্যসূচী সাংস্কৃতিক কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। আমি পূৰ্বেও কৈছিলোঁ প্ৰায় 4-5 লাখ ইয়াত লোকৰ সমাৱেশ ঘটিব আৰু তেওঁলোকক আদৰিবৰ বাবে কোকৰাঝাৰ চহৰ এতিয়া সম্পূৰ্ণৰূপে প্ৰস্তুত হৈ উঠিছে। আজি দিনৰ ভাগত এপচুৰ উদ্যোগত এই বড়ো চুক্তিক আদৰণি জনাই, লগতে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ আদৰণি জনাই এক বৃহৎ মটৰচাইকেল সমদল উলিওৱা হৈছিলে। তাত প্ৰায় 2000 যুৱকে অংশগ্ৰহণ কৰিছিলে। এতিয়া আজি সন্ধিয়া কোকৰাঝাৰ চহৰত এপচুৰ উদ্যোগত পুনৰ বন্তি প্ৰজ্বলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। মানক, প্ৰধানমন্ত্ৰী কোকৰাঝাৰ ভ্ৰমণৰ প্ৰাক মুহূৰ্তত তুমি বৰ্তমান কোকৰাঝাৰতে বাহাৰ পাতি আছা, তাত তুমি বৰ্তমান কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰা দেখিছা বা ৰাইজৰ মাজত উৎসাহ কেনেকুৱা অলপ জনাবা নেকি? চহৰখনৰ চাৰিওফালে ইয়াত বৃহৎ বৃহৎ হোৰ্ডিং, কাট আউট, বেনাৰ স্থাপন কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰি, মুখ্যমন্ত্ৰীক আদৰি, বিত্তমন্ত্ৰীক আদৰি, গৃহমন্ত্ৰী, কেন্দ্ৰীয় গৃহমন্ত্ৰীক আদৰণি জনাই, ইয়াত আন আন নেতাসকলক, কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ নেতাসকলক আদৰণি জনাই, BTC-ৰ মুৰব্বী আদৰণি জনাই তথা আন নেতৃত্বৰ ব্যক্তিসকলক আদৰণি জনাই হোৰ্ডিং, কাট আউট, বেনাৰ আদি স্থাপন কৰা হৈছে। মই লগতে এই কথা জনাবলৈ বিচাৰিছো যে ইয়াত যিসকল ব্যক্তি কাইলৈ উপস্থিত হ'ব তেওঁলোকৰ বাবে অস্থায়ীভাৱে টয়লেট নিৰ্মাণ কৰা হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ জৰিয়তে। লগতে ইয়াত খোৱা পানী, খাদ্য আদিৰ বাবেও ব্যৱস্থা কৰা হৈছে। অৱশ্যে আটাইবোৰ বস্তু ইয়াত বিনামূলীয়া নহয়, কিছুমান ব্যৱসায়িক ভিত্তিত ইয়াত ওচৰে পাজৰে স্থাপন কৰিছে। কিন্তু ইয়াত স্থানীয় লোকসকলৰ বাবে কাইলৈ দিনটো আশা কৰা হৈছে তেওঁলোকে ইয়াত যিসকল ব্যক্তি আহিব তেওঁলোকক সা সামগ্ৰী বিক্ৰী কৰি কিছু ধন আয় কৰিব, গতিকে তেওঁলোকৰ বাবে এটা সুখবৰ। আজি অসমৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহণ দৈমাৰীয়ে ইয়াত অনুষ্ঠান স্থলীলৈ আহি পিনে জনস্বাস্থ্য কাৰিকৰী বিভাগে যি ব্যৱস্থা গ্ৰহণ কৰিছে সেইবোৰ চোৱা চিতা কৰে, তেওঁলোকক প্ৰয়োজনীয় নিৰ্দেশনা দিয়ে, যাতে যিসকল তাত দৰ্শক আহিব কাইলৈ যি সমাৱেশত অংশগ্ৰহণ কৰিবলৈ তেওঁলোকৰ যাতে কোনো ধৰণৰ অসুবিধা নহয়। তাৰ পূৰ্বে অসমৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো আজি দিনৰ ভাগত ইয়াত সমাৰোহস্থলীত উপস্থিত হয় আৰু মন্ত্ৰীগৰাকীয়েও বিভিন্ন ইয়াত যিসকল ব্যক্তি নিয়োজিত হৈ আছে তেওঁলোকলৈ বিভিন্ন পৰামৰ্শ আগবঢ়াই অনুষ্ঠানটো সুচাৰুৰূপে অনুষ্ঠিত কৰাৰ বাবে প্ৰিয়ব্ৰত। মানস, বৰ্তমান তুমি কোকৰাঝাৰৰ প্ৰস্তুতি, কেনেধৰণৰ পৰিৱেশ বা ৰাইজৰ মাজত উৎসাহ উদ্দীপনা, প্ৰস্তুতি সকলোখিনি জনাইছা, কিন্তু কাইলৈ এই উদযাপন সমাৰোহক লৈ ৰাইজে কেনেধৰণে প্ৰত্যাশা কৰিব পাৰে বা কি আশা ৰাখিছে সেই বিষয়ে তুমি অলপ জনাবা নেকি? আমি নিশ্চয়কৈ ক'ব পাৰোঁ যে কাইলৈ এক ঐতিহাসিক দিন। তৃতীয়খন বড়ো চুক্তি স্বাক্ষৰিত হোৱাৰ পিছত প্ৰধানমন্ত্ৰীয়ে এই উদযাপনত অংশগ্ৰহণ কৰিব, লগতে অসমৰ আন জ্যেষ্ঠ নেতাসকল থাকিব মুখ্যমন্ত্ৰীকে আদি কৰি। ইয়াত দুটা দিশ অতিকে গুৰুত্বপূৰ্ণ বুলি আমি বিবেচনা কৰিব পাৰোঁ। প্ৰথমতে হ'ল যে যিহেতু NDFB স্বাধীনতা গোটে আত্মসমৰ্পণ কৰাৰ পিছত ইয়াত সশস্ত্ৰ সংগ্ৰামৰ আমি নিশ্চিতভাৱে আশা কৰিব পাৰোঁ যে যৱনিকা পৰিলে। দ্বিতীয়তে যিটো পূৰ্বৰ দাবী আছিলে পৃথক বড়োলেণ্ড, ডিভাইড অসম 50-50 বুলি যি দাবী উত্থাপিত হৈছিলে, সেয়াও এই চুক্তি স্বাক্ষৰিত হোৱাৰ লগে লগে সমাপ্ত হ'ল, অৰ্থাৎ অসমৰ পুনৰ বিভাজন নঘটে। গতিকে সেই দিশৰ পৰাই গুৰুত্বপূৰ্ণ বুলি আমি নিশ্চয়কৈ ক'ব পাৰোঁ এই দিশটো। আৰু আমি ইয়াত কোকৰাঝাৰৰ বিভিন্ন ব্যক্তিসকলৰ সৈতে কথা বতৰা পাতিছোঁ, তেওঁলোকে আশা কৰিছে যে এইটো এই চুক্তিখন সকলোৰে বিকাশৰ বাবে কামত আহক, সকলোৰে বিকাশৰ বাবে সহযোগিতা হওক। আৰু তেওঁলোকে এইটো বিচাৰিছে যে প্ৰধানমন্ত্ৰীৰ ভৱনে যাক এক আস্থাৰ পৰিৱেশ গঢ়ি তোলা বা কনফিডেন্স বুলি আমি ইংৰাজীত কওঁ, কনফিডেন্স বিল্ডিং মেজাৰ হিচাপে আমি তেওঁলোকে বাট চাইছে যে প্ৰধানমন্ত্ৰীৰ সবকা সাথ, সবকা বিকাশ আৰু সবকা বিশ্বাস এই মন্ত্ৰৰ ওপৰত ওপৰত আধাৰিত ইয়াত বড়ো, অবড়ো, সকলো জাতি, জনগোষ্ঠী, ভাষা, ধৰ্মৰ লোকৰে সমবিকাশ হওক, সেই দিশটোৰ প্ৰতি সকলোৱে আশা ৰাখি। আৰু নিশ্চয়কৈ ক'ব পাৰি যে প্ৰধানমন্ত্ৰীৰ কাইলৈৰ ভ্ৰমণৰ পিছত এক নতুন এক ইয়াত উন্নয়নৰ ক্ষেত্ৰত, বিকাশৰ ক্ষেত্ৰত এটি অতি নতুন গতি লাভ কৰিব বুলি আমি নিশ্চয়কৈ আশা কৰিব পাৰোঁ। প্ৰিয়ব্ৰত, ধন্যবাদ মানস প্ৰতিম শৰ্মা। সেয়া আছিল কোকৰাঝাৰৰ পৰা আমাৰ সংবাদদাতা মানস প্ৰতিম শৰ্মা। এতিয়া খন্তেক বাণিজ্যিক বিৰতি।
প্ৰধানমন্ত্ৰী আৱাস যোজনা চহৰাঞ্চল আঁচনিৰ অধীনত হেনো নতুন গৃহ নিৰ্মাণৰ বাবে অনুদান দিয়াৰ ব্যৱস্থা আছে? নিজৰ মাটিত যদি কোনোবাই কেঁচা ঘৰ সাজি আছে আৰু এতিয়া পকা ঘৰ সাজিব বিচাৰিছে, তেওঁৰ মাহিলী আয় যদি 25,000 কম, তেওঁ সেই অনুদানৰ সুবিধা ল'ব পাৰে। পৰিয়ালৰ মুৰব্বীৰ ফটো আৰু পাছবুক, সদস্যৰ আধাৰ কাৰ্ড, মোবাইল নম্বৰ, ম্যাদী মাটিৰ জমাবন্দী আৰু মাটিৰ পট্টা জমা দিলেই হ'ল। আবেদনসমূহ পৌৰ নিকায়, পৌৰ নিগম আৰু উন্নয়ন প্ৰাধিকৰণৰ কাৰ্যালয়ত উপলব্ধ থাকিব। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ধাৰ্মিক সহিষ্ণুতা, বিশ্বজনীন শান্তি সম্প্ৰীতি আৰু মহানুভৱতাৰ আদৰ্শক নিজৰ জীৱনত প্ৰতিফলিত কৰি আগবাঢ়ি যাবলৈ ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে যুৱ প্ৰজন্মৰ প্ৰতি আহান জনাইছে। গোলাঘাট জিলাৰ বোকাখাটৰ দিহিঙীয়া মহুৰা পথাৰৰ কাজিৰঙা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 অধিৱেশনৰ আজি দ্বিতীয় দিনাৰ কাৰ্যসূচীত অংশ লৈ দিয়া ভাষণত ৰাজ্যপালগৰাকীয়ে এই কথা প্ৰকাশ কৰে। আনহাতে অনুষ্ঠানত অংশগ্ৰহণ কৰি দিয়া ভাষণত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে গুৰুজনাৰ দৰ্শন, সাংস্কৃতিক আৰু আধ্যামিক বাণী দেশে বিদেশে প্ৰচাৰ কৰাৰ ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘই গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াই আহিছে। অসম চৰকাৰে মহাপুৰুষজনাৰ সৃষ্টিৰ এই দিশসমূহ অধিক আগবঢ়াই নিয়াৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কৰ্পাছ ফাণ্ডলৈ 10 কোটি টকা আগবঢ়াব বুলি মুখ্যমন্ত্ৰীয়ে এই অনুষ্ঠানতে ঘোষণা কৰে। আনহাতে গুৰুজনাৰ নামত প্ৰতিষ্ঠা কৰা বিশ্ববিদ্যালয়খন বিশ্বমানৰ বিশ্ববিদ্যালয় হিচাপে গঢ়ি তোলাৰ বাবে ৰাজ্য চৰকাৰে কমেও 300 বিঘা ভূমি আগবঢ়াব বুলি মুখ্যমন্ত্ৰী সোণোৱালে ঘোষণা কৰে। তেওঁ কয় যে মহাপুৰুষজনাৰ আবিৰ্ভাৱ মহোৎসৱ প্ৰথমবাৰৰ বাবে চৰকাৰীভাৱে উদযাপন কৰিবলৈ ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে নামঘোষাৰ নেপালী অনুবাদ গ্ৰন্থ এখনো অনুবাদ কৰে। তেওঁ কয় যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সকলো দিশৰ পৰা অসমীয়া জাতিক প্ৰাণৱন্ত কৰি থৈ গৈছে। গুৰুজনাৰ শক্তিশালী সামাজিক সংস্কাৰৰ আদৰ্শ, ব্যক্তিত্ব, কৃতিত্ব আৰু সৃষ্টিৰাজিৰে অসমীয়া জাতিয়ে অনাগত দিনতো বিশ্বত নিজৰ পৰিচয় উজ্জ্বল কৰি ৰাখিবলৈ সক্ষম হ'ব বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে। ইফালে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 অধিৱেশনৰ আজি দ্বিতীয় দিনাও অসংখ্য ভকত বৈষ্ণৱৰ সমাগম আৰু হৰিনামৰ ধ্বনিৰে অঞ্চলটোত পবিত্ৰ পৰিৱেশৰ সৃষ্টি হয়। কাৰ্বি আংলং জিলাৰ কেইবাটাও উগ্ৰপন্থী সংগঠনে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ সৈতে অস্ত্ৰ সম্বৰণ চুক্তি কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে। KLNLF, KPLTৰ দুয়োটা গোট আৰু UPLAৰ শীৰ্ষ নেতৃবৰ্গৰ সৈতে আজি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। এই বৈঠকত দুখন পাহাৰীয়া জিলাৰ শান্তি, উন্নয়ন আৰু প্ৰগতিৰ পথ প্ৰশস্ত হোৱাৰ ইংগিত পোৱা গৈছে বুলি ৰংহাঙে প্ৰকাশ কৰিছে। বৈঠকত সাংসদ হৰেণ সিং বেৰ লগতে একাংশ কাৰ্যবাহী সদস্য উপস্থিত আছিল। BTCৰ সমাগত নিৰ্বাচনৰ বাবে আজি চিৰাং জিলাৰ বিজনী মহকুমাৰ অধীনৰ 4টা পৰিষদীয় সমষ্টিৰ ভোটাৰ তালিকাৰ খচৰা প্ৰকাশ কৰা হয়। চিৰাং জিলাৰ বিজনীৰ ভাৰপ্ৰাপ্ত জিলা নিৰ্বাচনী বিষয়াই বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ উপস্থিতিত নিচিমা, সুভাইজাৰ, মানা, শ্বেৰফাং আৰু থুৰিবাৰী সমষ্টিৰ বাবে ভোটাৰ তালিকাৰ খচৰা প্ৰকাশ কৰে। সমষ্টিকেইটাৰ মুঠ ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা হৈছে 210টা। অহা 10 ফেব্ৰুৱাৰীত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ পাব। বড়ো শান্তি চুক্তি আৰু ইয়াৰ উদযাপন সমাৰোহলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনক আদৰণি জনাই আজি সদৌ বড়ো ছাত্ৰ সন্থা চমুকৈ এপছুৱে BTETৰ জিলাকেইখনত মটৰ চাইকেল ৰেলী উলিয়ায়। এপছুৰ কোকৰাঝাৰ জিলা সমিতিৰ উদ্যোগত সংগঠনটোৰ কমেও 2000 সদস্যই জিলাখনৰ তিতাগুৰি অঞ্চলৰ পৰা কোকৰাঝাৰ নগৰ হৈ চিম্বাৰ গাঁৱলৈকে যাত্ৰা কৰে। এপছুৰ নেতাসকলে বড়োলেণ্ড অঞ্চলত থকা সকলো জাতি জনগোষ্ঠীৰ লোকক কাইলৈৰ অনুষ্ঠানত অংশ লবলৈ আহান জনায়। চিৰাঙতো জিলা সমিতিৰ উদ্যোগত মটৰ চাইকেল ৰেলী উলিওৱা হয়। কাজলগাঁও পথাৰৰ পৰা সমদলটোৱে দাংতল, বাছুগাঁও, চাপাগুৰি আদি ভ্ৰমণ কৰে। চিৰাং জিলাৰ কাছিকত্ৰাত আজি ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অধীনত স্থাপন হোৱা আদৰ্শ চিকিৎসালয়খন স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা আৰু মন্ত্ৰী চন্দন ব্ৰহ্মই আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। এই চিকিৎসালয়খনে জিলাখনৰ দীৰ্ঘদিনীয়া অভাৱ পূৰণ কৰিবলৈ সক্ষম হ'ব বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ শুনক। বড়ো শান্তি চুক্তিয়ে অনাগত দিনত অসমলৈ উন্নয়ন আৰু শান্তিৰ বাৰ্তা কঢ়িয়াই আনিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লোকসভাত মন্তব্য। কোকৰাঝাৰৰ খাৰগাঁও টেঙাপাৰাত কাইলৈ আয়োজিত ঐতিহাসিক বড়ো শান্তি চুক্তিৰ উদযাপন সমাৰোহৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিৰাজিক অধিক আগবঢ়াই নিয়াৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কৰ্পাছ ফাণ্ডলৈ 10 কোটি টকা আগবঢ়োৱা হ'ব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। শংকৰদেৱ বিশ্ববিদ্যালয়লৈ ৰাজ্য চৰকাৰৰ 300 বিঘা ভূমি আৰু কাৰ্বি আংলং জিলাৰ উগ্ৰপন্থী সংগঠন KLNLF, KPLT আৰু UPLAৰ অস্ত্ৰ সম্বৰণ চুক্তিৰ প্ৰতি আগ্ৰহ প্ৰকাশ। এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।